मैंने सुना है सर आसाम का जो हेमंत जी का सरकार है ना वो बहुत दयालु और अच्छे इंसान है सर। प्लीज आप मैं उनके पास जा नहीं सकती सर, प्लीज एक मेरा मैसेज उनके पास भेज दीजिए सर। सर मैंने तो आपका बहुत लंबा लंबा हाथ सर, इनका नाम ये दीपक सिंह है, इनका लंबाई जो है ना सर 5 फुट 4 इंच का है, कलर गेहूं का है, यूपी से गाजीपुर जिले से आई हूँ सर। अच्छा ठीक है ठीक है ठीक है, हाँ ठीक है जरूर बता दूंगा हेमंत जी को, वो खोज लेंगे वो खोज लेंगे। সবজি কি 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 আনিছে? একদম মানিমুনি টেঙা, নল টেঙা পা মহক, একদম মাটি কাটি আছে, হ্যাঁ ও টেঙা কচু সব লোকেল লোকেল ও আপুনি টাকা দিছো আর তিনটা দিম আও ওরে আপুনি কিমানে হল আপনার এই দোকান দিয়া ওরে কিমানে হল আপনার দোকান দিয়া আপনার পরিয়ালটো ভালকে চলেনে? পূজাইটো হৈ গ'ল আৰু বেছি নাই ন। অ বাইদেউ কি মাৰিছে? তামোলখন পাম নি? তামোল নহলে ল'ৰাটো এডমিশ্যন দিব নোৱাৰে, সেইকাৰণে মই মানে এই কাপোৰ কেইটামান লৈ আহিছিলো, আপুনি পাৰিলে হেৰি লওক বুলি কয় চাদৰ আৰু গামোচা আনিছিলো, পাৰিলে আপুনি হেৰি লওক ঘৰতে সেই শাল এখন লৈছে, মই আগতে এনেকে মানে সেই বাঁহৰ শালত গৈছিলো, তাৰপৰা এতিয়া সি এনেকে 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 প্ৰবাহ ল'লে নহয় দিছে কেইটকা দিছে মানে হেৰি আকৌ দুপুৰি 400 বুলি কয় 2400 নে কি বুলি কৈছে ইমানত মোক দিবলৈ কৈছে, পাৰিলে এখন কিস্তি কিস্তিকৈ হেৰি কৰিব আকৌ পইচাটো কিস্তি কিস্তিকৈ দিব, নাতিটো এডমিশ্যন দিব লাগে তাকে এতিয়া বৰুৱা কলেজত পঢ়িলে মোৰ একদম মানে উপায় নাই, মই ফোন নম্বৰটো দিয়ে যদি দিয়ক নহ'লে মই কাপোৰ এখন ৰাখি থওঁ কি ভাগ লাগিছে জীয়াইছে নে কি? অ আলি দি আহিলে ল'ৰা ছোৱালী কি সহায় নকৰে নেকি? ল'ৰা আছে, ল'ৰা বাহিৰত থাকে অ
খেতি কৰ নকৰিলেও নহয় হয়